जय हिंद सबर मान भी एटा बहुते इम्पोर्टेन्ट भिडिओ लिशो अपना मजलों जदे आपन सरकार 32,000 पदों जो आप एप्लाई करम भाई से आपलोलोके अनलाइन डिजिटल कास्ट सार्टिफिकेट आपलोलोके बनाय लगो एबार एप्लाई आपलोलोके डिजिटल कास्ट सार्टिफिकेट विचार पे সেখানে আপনাদের আগতিয়াকে অনলাইন ডিজিটাল কাস্ট সার্টিফিকেটখন যদি বনাই লয় হয়তো পিছত কোনো ধরনের অসুবিধা নহয় আজি আপনাদের ভিডিওটো জুতে দেখাবলৈ বিচাৰিছো অনলাইন ডিজিটাল কাস্ট সার্টিফিকেটখন কেনেকে নিজ মোবাইলতে এপ্লাই কৰিব মাত্র 40 টকাতে আপনাদের অনলাইন ডিজিটাল কাস্ট সার্টিফিকেটখন ঘরতে বহি আপনাদের এপ্লাই কৰিব পাৰিব কিমান দিন টাইমত এই কাস্ট সার্টিফিকেটখন পাব মই আপনাদের ভিডিওটো জুতে ফুল ইনফরমেশন অকারে আপনাদের জনাম সো ভিডিওটো চাব যদিহে আপোনালোকে অনলাইন ডিজিটাল কাস্ট সার্টিফিকেটখন যদি আপোনালোকে নিজৰ মোবাইলতে ঘৰতে যদি বহি এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহে আপোনালোকৰ কাৰণে ভিডিওটো বহুত ইম্পৰটেন্ট সো ভিডিওটো সম্পূৰ্ণ পেছাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি লব আৰু ভিডিঅ' ডেসক্রিপচনত আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক দি আছে টেলিগ্ৰাম গ্ৰুপত যিটো লিংকত গৈ পিনে এপ্লাই কৰিব লাগিব হে এপ্লাই কৰা লিংক টেলিগ্ৰাম গ্ৰুপত আপোনালোকে পাই যাব নাইবা আমাৰ ভিডিঅ' ডেসক্রিপচনৰ যিটো লিংক দি আছে লিংকটোত ক্লিক কৰি আপোনালোকে অফিচিয়েল সাইটলৈ আপোনালোকে যাব এতিয়া মই আপোনালোকক মোবাইলৰ স্ক্রিনত দেখাই দিম কেনেকৈ আপোনালোকে এপ্লাই কৰিব ষ্টেপ বাই ষ্টেপ বনমানে ভিহকল ভিডিঅ' ডেসক্রিপচনৰ যিটো লিংক দিয়া আছে নাইবা আমাৰ টেলিগ্ৰাম গ্ৰুপত যিটো লিংক পাইছে সেই লিংকটোত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰ এটা পেজ খোল খাব গভৰ্ণমেণ্ট অফ আসাম ইয়াতে গৈ পিনে আপোনালোকে কাষ্ট চাৰ্টিফিকেটৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকে দেখিছে চিটিজেন পি এফ চি চি এছ চি এণ্ড অফিচিয়েল আপোনালোকে হয়তো এপ্লাই কৰিবলৈ হ'লে ডাইৰেক্টলি চিটিজেন অপশ্যনটোত ক্লিক কৰি দিব কাৰণ ইয়াতে চি এছ চি চেণ্টাৰতে আপোনালোকে যাব নালাগে আপোনালোকে নিজৰ মোবাইলতে এপ্লাই কৰিব ঘৰতে বহি সেইকাৰণে আপোনালোকে চিটিজেনত ক্লিক কৰিব ক্লিক কৰাৰ পিছতে ইয়াতে আপোনালোকে তললে যাব তললে যোৱাৰ পিছত ইয়াতে আপোনালোকে দেখিছে লগইন এণ্ড ৰেজিষ্ট্ৰেচন লগইন এণ্ড ৰেজিষ্ট্ৰেচনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰ এটা পেজ খোল খাব এই পেজতে গৈ পিনে আপোনালোকে লগ ইন কৰিব লাগিব হয়তো আপোনালোকৰ হাতত কোনো ধৰণৰ এতিয়ালৈকে লগ ইন আই ডি নাই যদি আপোনালোকৰ লগ ইন আই ডি আছে তেতিয়াহ'লে ইউজাৰ নেম এণ্ড পাছৱৰ্ডটো বহাই পিনে যিটো টিকমাৰ্ক বহাবলৈ দিছে টিকমাৰ্কটো বহাই পিনে চাইন ইন অপশ্যনটোত ক্লিক কৰি দিব এতিয়া হয়তো আপোনালোকৰ কোনো ধৰণৰ ৰেজিষ্ট্ৰেচন নাই সেইকাৰণে আপোনালোকে নিউ ইউজাৰ অপশ্যনটোত ক্লিক কৰি দিব নিউ ইউজাৰ অপশ্যনত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰ এটা পেজ খোল খাব ইয়াতে গৈ পিনে আপোনালোকে এটা একাউণ্ট ক্ৰিয়েট কৰিব লাগিব ইয়াতে আপোনালোকৰ যিটো মোবাইল নম্বৰটো বহাই পিনে জেনেট অ' টি পিত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে এটা আপোনালোকৰ মোবাইললৈ অ' টি পি যাব জেনেট অ' টি পিত ক্লিক কৰাৰ পিছতে নেক্সট আপোনালোকে গিভিন নেমটো ইয়াতে বহাই দিব বহাই দিয়াৰ পিছতে আপোনালোকে ইউজাৰ নেমটো আপোনালোকে বহাই দিব যিটো ইউজাৰ নেম আপোনালোকে দিব বিচাৰে তাৰপৰা নেক্সট আপোনালোকৰ এটা পাছপৰ্ট ক্ৰিয়েট কৰিব লাগিব যিটো পাছপৰ্ট যদি আপোনালোকৰ নামটো ৰঞ্জিত হয় ৰঞ্জিত এট দ্য ৰেট 123 এনেকুৱা ধৰণে এটা পাছপৰ্ট আপোনালোকে ক্ৰিয়েট কৰি ল'ব পাছপৰ্টটো প্ৰথমত যিটো লিখে নেক্সট আপোনালোকৰ কনফাৰ্ম পাছপৰ্টত সেইটোৱে আপোনালোকে লিখিব লাগিব চেম চেম আপোনালোকে পাছপৰ্টটো ক্ৰিয়েট কৰি ল'ব তাৰপৰা নেক্সট আপোনালোকে জেণ্ডাৰটো ছিলেক্ট কৰি ল'ব যদি মেল হয় মেলত ক্লিক কৰিব যদি ফিমেল হয় ফিমেলত ক্লিক কৰি দিব তাৰপৰা নেক্সট আপোনালোকৰ ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে বহাই দিব যিটো ডেট অফ বাৰ্থ আপোনালোকৰ হয় তাৰপৰা নেক্সট আপোনালোকৰ পাৰ্চনেল মেছেজ এটা সৰু এটা মেছেজ ইয়াতে লিখি দিব লিখি দিয়াৰ পিছতে আপোনালোকে ইয়াতে দেখিছে একচেপ্ট এই একচেপ্ট অপশ্যনত ক্লিক কৰাৰ পিছতে ইয়াতে চাইন ইন অপশ্যনত ক্লিক কৰিব চাইন ইন অপশ্যনটোত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰকৈ আপোনালোকৰ পেজটো খোল খাব এই পেজতে গৈ পিনে আপোনালোকৰ ইউজাৰ নেম এণ্ড পাছপৰ্টটো আপোনালোকে ইয়াতে বহাব লাগিব আপোনালোকে যিটো ইউজাৰ নেম এণ্ড পাছপৰ্টটো দিছিলে ইয়াতে আপোনালোকে ইউজাৰ নেম এণ্ড পাছপৰ্টটো বহাই পিনে টিকমাৰ্ক মাৰি পিনে চাইন ইন অপশ্যনটোত ক্লিক কৰি দিব মই এতিয়া পাছপৰ্টটো টিকমাৰ্ক মৰাৰ পিছতে চাইন ইন অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে দেখিছে মাই নেম ইজ মন্টু গায়ন ইয়াতে আপোনালোকৰ মোৰ নামটো আহি গৈছে ইয়াতে আপোনালোকে গৈ পিনে প্ৰচেচিং হ'ব আপোনালোকে অকণমান ৱেইট কৰিব ৱেইট কৰাৰ পিছতে স্কিপ নাওটোত ক্লিক কৰি দিব অপশ্যনটোত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰকৈ এটা পেজ খোল খাব এই পেজতে গৈ পিনে আপোনালোকে কাষ্ট চাৰ্টিফিকেটখন এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকে দেখিছে চাৰ্চ ইয়াতে আপোনালোকে ইঞ্চুৰেঞ্চ অফ কাষ্ট চাৰ্টিফিকেট বুলি আপোনালোকে ইয়াতে লিখি দিব নাইবা ডাইৰেক্টলি কাষ্ট চাৰ্টিফিকেট বুলি আপোনালোকে লিখি দিব ইয়াতে আপোনালোকে চাৰ্চ অপশ্যনটোত ক্লিক কৰি দিব চাৰ্চ অপশ্যনত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰকৈ পেজটো খোল খাব ইয়াতে আপোনালোকে দেখিছে ইঞ্চুৰেঞ্চ অফ কাষ্ট চাৰ্টিফিকেট ইয়াতে আপোনালোকে দেখিছে এপ্লাই এপ্লাই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰকৈ পেজটো খোল খাব এই পেজতে গৈ পিনে আপোনালোকে এতিয়া এপ্লাই কৰিব লাগিব জাতি প্ৰমাণ পত্ৰৰ বাবে আবেদন ইয়াতে আপোনালোকৰ ইয়াতে কিছুমান ইম্পৰ্টেণ্ট ডিটেইলছ দিয়া আছে ডিটেইলছবিলাক ধুনীয়াকৈ আপোনালোকে চেক কৰিব ইয়াতে উল্লেখ কৰিছে প্ৰমাণ পত্ৰ 30 দিনৰ ভিতৰত প্ৰদান কৰা হ'ব যিখন আপোনালোকে কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিব সেই কাষ্ট চাৰ্টিফিকেটখন 30 দিনৰ ভিতৰত আপোনালোকক দিয়া হ'ব আপোনালোকে অনলাইন যোগেদি ডাউনলোড কৰিব পাৰিব আৰু ইয়াতে মাচুলৰ বিষয়ে উল্লেখ কৰা আছে ব্যৱহাৰকাৰী মাচুল 30 টকা আপোনালোকে পেমেণ্ট কাটিব লাগিব আৰু লগতে আপোনালোকৰ পেণ্ডিঙৰ কাৰণে 10 টকা কাটিব লাগিব টোটেল 40 টকাতে আপোনালোকে অনলাইন ডিজিটেল কাষ্ট চাৰ্টিফিকেটখন আপোনালোকে বনাব পাৰিব যদি ঘৰতে বহি এপ্লাই কৰিম বুলি ভাবিছে আৰু ইয়াতে কিছুমান ইম্পৰ্টেণ্ট ডিটেইলছ দিয়া আছে ধুনীয়াকৈ আপোনালোকে পঢ়ি ল'ব যে যিখিনি ষ্টামাক আছে ষ্টামাকসমূহ বাধ্যতামূলকভাৱে পূৰণ কৰিব লাগিব এইটো বিষয়ে আপোনালোকে গম পাইছে আৰু যিখিনি আপলোড কৰিবলগীয়া নথিসমূহ 1 MB-তকৈ সৰু হ'ব লাগিব যিখিনি আপোনালোকে প্ৰমাণপত্ৰ আপলোড কৰিব সেইসমূহ 1
MB আপোনালোক কম হ'ব লাগিব আৰু লগতে যিখন ফটো আপোনালোকে আপলোড কৰিব সেই ফটোখন JPEG ইজি ফৰমেট আপোনালোকৰ হ'ব লাগিব এটো বিষয় এতিয়া আমি কাষ্ট সার্টিফিকেটখন আবেদন কৰিম আবেদন কৰা প্ৰথমতে আপোনালোকে ল্যাংগুৱেজটো আপোনালোকে সিলেক্ট কৰি ল'ব আপোনালোকে কিটো ল্যাংগুৱেজত আপোনালোকে এপ্লাই কৰিব বিচাৰে যদি অসমীয়াত এপ্লাই কৰিব বিচাৰে অসমীয়া অপচনত ক্লিক কৰিব মই যেতিয়া ইংৰাজীত এপ্লাই কৰিম ইংৰাজী অপচনত ক্লিক কৰি লৈছো তাৰপা নেক্সট আপোনালোকৰ আবেদন বাবে ইয়াতে আপোনালোকে দেখিছে এপ্লিকেশ্যন ফর ইয়াতে আপোনালোকে কোন কাষ্টৰ কাৰণে এপ্লাই কৰিব ইয়াতে আপোনালোকে সিলেক্ট কৰি ল'ব যদি ST কাৰণে এপ্লাই কৰিম বুলি ভাবিছে STP STH SC OBC MOBC যিটো কাষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে সেই কাষ্টটো আপোনালোকে ইয়াতে সিলেক্ট কৰি ল'ব মই OBC MOBC কাৰণে এপ্লাই কৰিম OBC MOBC অপচনত ক্লিক কৰি দিছো ক্লিক কৰাৰ পিছতে নেম অফ দা এপ্লিকেশ্যন আবেদনকাৰী নাম যিজনৰ কাৰণে এপ্লাই কৰে সেইজনৰ নাম ইয়াতে বহাই দিব তাৰপা নেক্সট জেণ্ডাৰটো আপোনালোকে সিলেক্ট কৰিব মেল ফিমেল যি জেণ্ডাৰ হয় সেইটো আপোনালোকে ইয়াতে বহাই দিব মই যিহেতু মেল অপশ্যনত ক্লিক কৰি দিছোঁ তাৰপিছত ইয়াতে মোবাইল নম্বৰটো আপোনালোকৰ অলৰেডি থাকিবই তাৰপৰা নেক্সট যদি পান কাৰ্ডৰ নম্বৰ আছে তেতিয়াহ'লে পান কাৰ্ড নম্বৰ ইয়াতে বহাই দিব যদি আপোনালোকৰ ইমেইল আছে ইমেইলটো আপোনালোকে বহাব নবহালেও আপত্তি নাই যিখিনি আপোনালোকৰ ইষ্টামাক আছে সেই ইষ্টামাকসমূহে বাধ্যতামূলকভাৱে আপোনালোকে পূৰণ কৰিব লাগিব আৰু যদি আপোনালোকৰ ভোটাৰ কাৰ্ড আছে ভোটাৰ কাৰ্ডৰ নম্বৰটো ইয়াতে বহাই দিব তাৰপৰা নেক্সট ডেট অফ বাৰ্থটো আপোনালোকে বহাই দিব যোনটো জন্ম তাৰিখ আপোনালোকৰ যিটো জন্ম তাৰিখ সেই জন্মৰ তাৰিখটো আপোনালোকে শুদ্ধভাৱে আপোনালোকে ইয়াতে বহাই দিব বহাই দিয়াৰ পিছতে নেক্সট আপোনালোকৰ পিতৃ নেম ফাদাৰ নেমটো আপোনালোকে ইয়াতে বহাই দিব মই আপোনালোকক কৈছোঁ যিখিনি আপোনালোকৰ ইষ্টামাক আছে সেই ইষ্টামাকসমূহ বাধ্যতামূলকভাৱে আপোনালোকে পূৰণ কৰিব লাগিব তাৰপৰা নেক্সট মাদাৰ নেম মাতৃনামটো আপোনালোকে ইয়াতে বহাই দিব বহাই দিয়াৰ পিছতে আপোনালোকে ইয়াতে কাষ্ট কমিউনিটি জাতি জনজাতি সম্প্ৰদায়টো আপোনালোকে ইয়াতে ছিলেক্ট কৰি ল'ব নিশ্চয় গম পাইছে আহোম হয় যি হয় আপোনালোকে ইয়াতে ছিলেক্ট কৰি ল'ব মই যিহেতু আহোম অপশ্যনত ক্লিক কৰি দিছোঁ ক্লিক জাতি জনজাতি সম্প্ৰদায় ছিলেক্ট কৰাৰ পিছতে নেক্সট চাবকাষ্টটো আপোনালোকে ইয়াতে উল্লেখ কৰি ল'ব ইয়াতে আমাৰ আহোমসকলৰ চাবকাষ্ট উল্লেখ কৰিব অহা নাই মানে আমাৰ আহোমসকলৰ কোনো ধৰণৰ চাবকাষ্ট নাই আহোমে আৰু এইটো বিষয়ে আপোনালোকে গম পাইছে যদি আপোনালোকৰ কোচ ৰাজবংশী হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে কোচ ৰাজবংশী দিব যদি মটক হয় তেতিয়াহ'লে মৰাণ মটক এনেকৈ ধৰণকৈ আপোনালোকে জাতি জনজাতিটো দি পিনে আপোনালোকৰ উপজাতিটো মানে চাবকাষ্টটো ছিলেক্ট কৰি ল'ব পাৰিব এইটো বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট এড্ৰেছ অফ এপ্লিকেশ্যন আবেদনকাৰী ঠিকনা ইয়াতে এড্ৰেছ লাইন ওৱানত আপোনালোকে এড্ৰেছটো ইয়াতে উল্লেখ কৰি দিব আপোনালোকৰ ভিলেজ পোষ্ট অফিচ এইবিলাকৰ আপোনালোকে এড্ৰেছ লাইন ওৱানত দিব তাৰপৰা এড্ৰেছ লাইন টুত আপোনালোকৰ ডিষ্ট্ৰিক্ট দিব পিনক'ড দিব এনেকুৱা ধৰণকৈ আপোনালোকে ইয়াতে বহাই দিব এইটো এড্ৰেছ লাইন ওৱান এড্ৰেছ লাইন টুৰ বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট হাউচ নম ঘৰ নম্বৰটো আপোনালোকে দি দিব আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ডতে আপোনালোকৰ ঘৰ নম্বৰটো আপোনালোকৰ উল্লেখ থাকিব নাইবা আপোনালোকৰ ভোটাৰ লিষ্টতো আপোনালোকৰ ঘৰ নম্বৰটো উল্লেখ কৰা থাকে এইটো বিষয়ে আপোনালোকে গম পালে তাৰপৰা ৰাজ্যখন আমাৰ অসমেই হ'ব তাৰপৰা নেক্সট ডিষ্ট্ৰিক্টখন আপোনালোকে ছিলেক্ট কৰি ল'ব কোনখন ডিষ্ট্ৰিক্টৰ পৰা আপোনালোকে এপ্লাই কৰিছে এখন আপোনালোকৰ ডিষ্ট্ৰিক্টখন ইয়াতে উল্লেখ কৰি ল'ব মই ডিব্ৰুগড়ৰ পৰা এপ্লাই কৰিছোঁ ডিব্ৰুগড় অপশ্যনত ক্লিক কৰি দিছোঁ তাৰপৰা চাব ডিভিজন মহকুমাটো উল্লেখ কৰিবলৈ আহিব ইয়াতে চাব ডিভিজনটো আপোনালোকে টিকমাক মাৰি দিব তাৰপৰা নেক্সট চাৰ্কল অফিচটো আপোনালোকে ছিলেক্ট কৰি ল'ব তাৰপৰা নেক্সট মৌজাটো আপোনালোকে ইয়াতে বহাই দিব আপোনালোকে মৌজাটো ইয়াতে লিখিব লাগিব মৌজাটো আপোনালোকে বহাই দিব বহাই দিয়াৰ পিছতে ভিলেজ টাউন গাঁও বা চহৰ যিটোত আপোনালোকে থাকে আপোনালোকে ইয়াতে বহাই দিব যদি ভিলেজত আপোনালোকৰ থাকে তেতিয়াহ'লে ভিলেজখনৰ নাম মানে গাঁওখনৰ নাম লিখি দিব যদি টাউনত থাকে টাউনখনৰ নামটো আপোনালোকে ইয়াতে লিখি দিব লিখি দিয়াৰ পিছতে আপোনালোকৰ পুলিচ ষ্টেচন আৰক্ষী থানাখনৰ নাম ইয়াতে আপোনালোকে লিখি দিব লিখি দিয়াৰ পিছতে আপোনালোকৰ পোষ্ট অফিচ আপোনালোকৰ ডাকঘৰটো আপোনালোকে ইয়াতে লিখি দিব লিখি দিয়াৰ পিছতে পিনক'ড যিটো পিনক'ড হয় সেই পিনক'ডটো আপোনালোকে ইয়াতে বহাই দিব পিনক'ডটো বহাই দিয়াৰ পিছতে ছেভেন নেক্সট আপোনালোকে ক্লিক কৰি দিব যদি আপোনালোকে ছেভ এণ্ড নেক্সট কৰাৰ আগতে আপোনালোকে ডিটেইলছবিলাক ধুনীয়াকৈ আপোনালোকে চেক কৰি ল'ব যদি কিবা ভুল হয় আপোনালোকে ধুনীয়াকৈ আপোনালোকৰ ভুলবিলাক শুধৰণি কৰি ল'ব ছেভেন নেক্সট ক্লিক কৰাৰ পিছতে RUCO য়েছ অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে এটা নতুন পেজ খোল খাব যিটো ছেভেন নেক্সট কৰাৰ পিছতে এনেকুৱা ধৰণৰকৈ নেক্সট পেজলৈ যাব ইয়াতে আপোনালোকে দেখিছে ছাকচেছ ইউ এপ্লিকেশ্যন হেজ বিন ছাকচেছফুল ছাবমিট আপোনালোকৰ এপ্লিকেশ্যনখন ছাবমিট হৈছে আৰু ইয়াতে আপোনালোকে গৈ পিনে এতিয়া ডকুমেণ্টছ আপলোড কৰিব লাগিব ফটো আপলোড কৰিব লাগিব ইয়াতে আপোনালোকে দেখিছে এপ্লিকেশ্যন ফটো ইয়াতে আপোনালোকে এপ্লিকেশ্যন ফটো অপশ্যনত ক্লিক কৰি আপোনালোকৰ ফটোখন আপলোড কৰি ল'ব তাৰপৰা নেক্সট আপোনালোকৰ প্ৰুফ অফ ডেথ ডেথ অফ বাৰ্থৰ কাৰণে আপোনালোকৰ আধাৰ কাৰ্ড বাৰ্থ চাৰ্টিফিকেট পান কাৰ্ড এডমিট কাৰ্ড দিলেও হ'ব মই যিহেতু আধাৰ কাৰ্ডখন দিছোঁ আধাৰ কাৰ্ড অপশ্যনত ক্লিক কৰি দিছোঁ তাৰপৰা নেক্সট প্ৰুফ অফ ৰেচিডেণ্টৰ কাৰণে আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেটখন PRCখন দিলেও হ'ব যদি PRC নাই আধাৰ কাৰ্ড দিলেও হ'ব যদি ভোটাৰ কাৰ্ড আছে ভোটাৰ কাৰ্ডখন দিলেও হ'ব লেণ্ড ডকুমেণ্ট যদি খাজানা ৰচিদখন আছে খাজানা ৰচিদখন দিলেও হ'ব ইলেক্ট্ৰিচিটি বিল ৰেচন কাৰ্ড যিকোনো এটা আপোনালোকৰ ID প্ৰুফ হ'লে হৈ যাব মানে আপোনালোকৰ ইয়াতে যিখিনি ID প্ৰুফৰ বিষয়ে উল্লেখ কৰা আছে তাৰে ভিতৰত যিকোনো এটা হ'লেই আপোনালোকৰ হৈ যাব যিখিনি ইষ্টামাক আছে ইষ্টামাকসমূহ বাধ্যতামূলকভাৱে আপোনালোকে আপলোড কৰিব লাগিব তাৰপৰা নেক্সট কাষ্ট চাৰ্টিফিকেট অফ ফাদাৰ যদি কাষ্ট চাৰ্টিফিকেট
দেউতা দিবৰ বিচাৰে দিয়া দি দিব পাৰে, যদি নিদিলেও আপত্তি নাই, কাৰণ ইয়াত কোনো ধৰণৰ ইস্তামাক উল্লেখ কৰা নাই। এইটো বিষয়ে আপোনালোকে গম পালে। তাৰপৰা নেক্সট সকলোবিলাক ডকুমেণ্টছ আপলোড কৰাৰ পিছতে ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব। ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব। ছাবমিট অপশ্যনটোত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰকে পেজটো খোল খাব। ইয়াতে আপোনালোকে দেখিছে ছাকচেছ ইউ এপ্লিকেশ্যন হেজ বিন ছাকচেছফুল ছাবমিট। ইয়াতে আপোনালোকৰ সকলোবিলাকৰ ডিটেইলছ আহি যাব। যদি কিবা ভুল হয় শুদ্ধ কৰি ল'ব, যদি কোনো ধৰণৰ ভুল নাই তেতিয়াহ'লে আপোনালোকে মেক পে'মেণ্টত ক্লিক কৰি দিব। মেক পে'মেণ্টত ক্লিক কৰাৰ পিছতে আপোনালোকে পে'মেণ্ট কাটিব লাগিব। ইয়াতে আপোনালোকে দেখিছে পে'মেণ্ট কাটিবলৈ আহি গৈছে, 40 rupees পে'মেণ্ট কাটিব লাগিব। পে'মেণ্টটো আপোনালোকে ইয়াতে গৈ পিনে আপোনালোকে 40 rupees পে'মেণ্ট কাটি ল'ব। প্ৰচিড ফৰ পে'মেণ্টত ক্লিক কৰি আপোনালোকে UPI নেট বেংকিং সহায়ত আপোনালোকে ধুনীয়াকৈ পে'মেণ্টটো কাটি ল'ব পাৰিব। সবন মানে